হাই ফ্ৰেণ্ডছ মোৰ অসমীয়া চেনেললৈ আপোনাক অভিনন্দন জনাইছোঁ। তো ফ্ৰেণ্ডছ আপোনালৈ ভাল খবৰ। আপুনি হয়তো অনলাইনত শ্বপিং কৰে, যেনেকৈ আপুনি ফ্লিপকাৰ্ট এমাজনত মোবাইল অৰ্ডাৰ কৰে, নাইবা ক্লাব ফেক্টৰীত মোবাইল অৰ্ডাৰ কৰে, জোতা অৰ্ডাৰ কৰে, লং পেণ্ট চাৰ্ট অৰ্ডাৰ কৰে। তো ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখা পাই আছে ব্ৰেণ্ড ফেক্টৰী। তো ইয়াতে সম্পূৰ্ণ ফ্ৰী দি আছে 4 তাৰিখৰ পৰা 8 ডিচেম্বৰলৈ। ফ্ৰেণ্ডছ সোনকালে আপুনি টিকেট বুক কৰি থওক, সম্পূৰ্ণ ফ্ৰী। আপুনি 5,000 টকাৰ কিবা কিনিলে আপুনি সম্পূৰ্ণ ফ্ৰী পাব। তো মই সম্পূৰ্ণ দেখুৱাই দি আছোঁ, আপুনি স্কিপ নকৰাকৈ চাই থাকিব। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, কাৰণ মই ভাল ভাল খবৰ, আপোনাৰ উপকাৰত লগা খবৰ মই সদায় আপোনাৰ ওচৰত দি যাম। তো ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখা পাই আছে শ্বপিং উইকেণ্ড 4 তাৰিখৰ পৰা 8 ডিচেম্বৰলৈ। তো ফ্ৰেণ্ডছ ইয়াতে লিখা আছে অফাৰ এভেইলেবল ইন ষ্ট'ৰ্ছ এণ্ড অনলাইন অন ব্ৰেণ্ড ফেক্টৰী online.com। ইয়াতে আপুনি কেনেকৈ অৰ্ডাৰ কৰিব, নাইবা কেনেকৈ আপুনি কিনিব, কেনেকৈ বুক কৰিব, সেইটো মই দেখুৱাই দি আছোঁ। তো ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখা পাই আছে ফ্ৰী এপেৰেল ৱৰ্ড 500 টকা, আৰু গেট ভাউচাৰ 1200 টকা, আৰু 300 টকা কেশ্ববেক। ইয়াতে সম্পূৰ্ণ দেখুৱাই দি আছে, সম্পূৰ্ণ ফ্ৰী। তো ইয়াতে দেখা পাইছে শ্বপ ফৰ 5,000 পে অনলি 2,000 এণ্ড গেট ডেট বেক। আপুনি 5,000 টকাৰ যদি কিবা কিনে 2,000 টকা দিব লাগিব, আৰু সেইখিনি আকৌ লগে লগে কেশ্ববেক পাই যাব। তো ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখা পাই আছে এটা টিকেটৰ বাবে আপুনি 250 টকা দিব লাগিব, 250 টকা দিব লাগিব। আৰু আপুনি কেনেকৈ বুক কৰিব লাগে মই দেখুৱাই দি আছোঁ। আপোনাৰ 250 টকা গ'লে আপুনি 5,000 টকাৰ ব্ৰাণ্ড বস্তু কিনিব পাৰে, নাইবা মোবাইল, ঘড়ী এইবিলাক কিনিব পাৰে। তো ফ্ৰেণ্ডছ আপুনি ইয়াতে চিলেক্ট চিটি এইবিলাক চিলেক্ট কৰি কিনে আপুনি অৰ্ডাৰ কৰিব পাৰে, নাইবা টিকেট ল'ব পাৰে। ইয়াতে গুৱাহাটী মাৰি দিলোঁ মই, ষ্ট'ৰ ব্ৰেণ্ড ফেক্টৰী গুৱাহাটী পৃথিৱ প্লেনেট ইয়াতে মাৰি দিলোঁ। তো ফ্ৰেণ্ডছ আপুনি যদি নোৱাৰে ডাইৰেক্ট মই দেখুৱাই দি আছোঁ আপুনি কেনেকৈ অৰ্ডাৰ কৰিব। আপুনি একেবাৰে তলত যাই কিনে আপুনি ইয়াতে দেখা পাব কণ্টেক্ট আছ লিখা আছে, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াতে ফোন নম্বৰ দিয়া আছে, এইটো নাম্বাৰত ফোন কৰি দিলে আপোনাৰ কাৰণে টিকেট বুক কৰি থৈ দিব। তো ফ্ৰেণ্ডছ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, কাৰণ মই সদায় আপোনাক ভাল খবৰ দি যাম। ধন্যবাদ জনাইছোঁ।